মিনিটৰ ব্লকলৈ আপোনাক স্বাগতম জনাইছোঁ। মই এতিয়া এফালে যাবলৈ ওলাইছোঁ, ক'ত যাম আপোনালোকক দেখাই থাকিম। ভিডিঅ'টো একেবাৰে ইণ্টাৰেষ্টিং হ'ব, চাই যাব ভিডিঅ'টো একেবাৰে শেষলৈকে। চাই ভাল লাগিলে একেবাৰে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তে ব'লক মোৰ লগত। একেবাৰে কোমল কাপোৰ এযোৰ পিন্ধি গৰম বহুত নোৱাৰি, সেইকাৰণে ব'লক মোৰ লগত। এতিয়া ওলাইছে দেই, আমি এতিয়া যাওঁ ব'লক লগতে। আহি আছোঁ, টমটম পোৱা নাই, পালে আৰু উঠি দিম আমি। আহি আছে স্কুটি লৈ, পাছত চাব। সেয়ে আমি আহি পালোহি, আহি পাই আৰু আহিব চাগে আৰু, বিশেষ মই ইমান নাজানো। যিমানখিনি আহিছে তাকে আমি লগ হৈছোঁ। এইফালে আছে আমাৰ ভণ্টি এজনী, এইফালে দাদা এজন, এইফালে এজন আছে, আৰু মেইন যোনজনে আমাক মাতিছিলে সেই দাদাজন এইফালে অকণমান লাইফত ব্যস্ত হৈ আছে। আৰু মোৰ ঘৰ হৈছে মধাইগুৰি শান্তিপুৰ, আৰু মোৰ চেনেলটো হৈছে ব্লগছ চেনেল। নামটো কৈ দিয়া চেনেলটোৰ নাম, চেনেলটোৰ নাম হৈছে কৃষ্ণজ্যোতি পেগু ব্লগছ। সকলোৱে আপোনালোকে সকলোৱে ছাবস্ক্ৰাইব কৰি দিব আৰু ছাপৰ্ট কৰিব আগবাঢ়ি যোৱাত। সেয়াই ইমান অডিয়েন্সে তোমাৰ কাৰণে বাট চাই আছে, অডিয়েন্সখিনি আছে। বেডমিণ্টন খেলাটোকে দেখুৱাই দিয়া, কেনেকে মাৰে। মই এইটো মাৰি দিছে ভালত, হা ইষ্টাইল হৈ যায়। এতিয়া ৰিলচ এটা বনাব, মই বাচি গলো, মই সেইটোৱে কলো, মনোজাই ৰিলচ এটা বনাব, এতিয়া ৰিলচ এটা বনাব, ৰিলচ বহুত ধুনীয়া। সেইটো এটা প্ৰতিভা হয় নাই, সেইটো চবে নাজানে, সেইটো সবে নাজানে।
আজি আমাৰ মিটআপখন কৰিছিলো আৰু ইয়াতে যিমান মানে আজি আসলতে মানে ইউটিউবার্স লগ হ'ব বুলি আহিছিল হিমান নহয় তথাপিও যথেষ্ট সংখ্যক উপস্থিত আজি হল বুলি কব লাগিব প্রায় 11 জন ন 11 জন ইউটিউবার্স আজি ইয়াতে উপস্থিত হল আৰু ভাল লাগিলে আৰু নেক্সট আমাৰ নেক্সট মিটআপখন আগষ্ট মানত হ'ব আৰু সেই মিটআপখন বহুত ডাঙৰকে আমি কৰিম সকলো সহায় সহযোগিতা আন্তৰিকতা আমি কামনা কৰিছো আৰু দেই ভাল লাগিলে এফালে সবে আজি সবকে লগ পাই এনেকুৱা লাগিছে যে কি কম আৰু ফিলিংছ বেলেগ হৈ গৈছে যে একদম পুৰা ফূৰ্তি আৰু দেই আৰু এক মাহ বজাত আমি সকলোকে আৰু কথা এটা দেই মোৰ চেনেলটো সকলে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব দেই মিষ্টাৰ ৰাইচ কুম মাষ্টি ব্লগ আৰু যে চকত এটা থাকে যে সৰুকে বেল আইকন বুলি কয় সেইটো পেটিককে দবাই দিব দেই ৰালিঙত দেই ঠিক আছে তেনেহ'লে আজি এইটো ভিডিঅ'টো ইয়াতে সামৰিছো আৰু চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব।